हेलो गाइस, वेलकम बैक टू माय चैनल। मैं आज आपनलोकर कारणे एटा लैछो नतुन रेसिपी भापत दिया मास। एया साउक भापत दिया मासर कारणे प्रथमे मैं इयात मास लैछो चारिटा मीडियम साइजर। एकिटा पुठी मास होय, एकिटात मैं प्रथमे हालधि आरु निमक हानि लैछो। आरु एया मैं भापत दिबले कारणे कलपात लैछो। कलपात लैछो आरु मैं इयात पियाज लैछो एटा, नहरु दुफुटा लैछो, एखिनि बगा हरियो हय बगा हरियो लैछो दुइ चामुचमान। इयात केसा जलकिया लैछो आरु हुकान जलकिया लैछो। इतिया आमि नहरु आरु हरियोखिनि आरु केसा जलकिया हुकान जलकियाखिनि भालदरे पिसि लम। ভালদৰে পিছি এটা পেষ্ট বনাই লম। আৰু কলপাত কিখন আমি ভালকে অলপ গেছত হেকি লম। সো গাইজ, এখিনি চাওক, আমি কলপাতখিনি ভালকে গেছত হেকি লৈছোঁ। হেকি ল'লে কলপাত নাফাটে সহজে। হেকাৰ পিছত ইয়াত অলপ মই মিঠাতেল সানি দিছোঁ আৰু লগতে আমি ইয়াত নহৰু সৰিয়হ পিঁয়াজ আৰু জলকীয়াখিনি ভালকে পিচি লৈছোঁ। ইয়াত মই কেঁচা জলকীয়াখিনি ফালি দিছোঁ। এয়া নিমখ লৈছোঁ এক চামুচ আৰু ইয়াত জিৰা গুড়ি লৈছোঁ অলপ, এয়া চাওক। আৰু এয়া মাছখিনি এতিয়া আমি কলপাতত মাছখিনি দি দিম, দি ভালদৰে সানি ল'ম। আৰু এয়া চাওক, সূতা এডাল লৈছোঁ কলপাতখন বন্ধাৰ কাৰণে। আপোনালোকে সূতা ল'ব পাৰে বা ৰছীও ল'ব পাৰে, কিন্তু প্লাষ্টিকৰ ৰছী নল'ব। এয়া চাওক, এতিয়া আমি মাছখিনি কাঁহীতে ভালকৈ সানি ল'ম, গোটেইখিনি দি দিম এতিয়া আমি। এয়া চাওক, ইয়াত মই প্ৰথমতে যিখিনি সৰিয়হ আৰু পিঁয়াজৰ পেষ্ট আছিলে সেইখিনি দিছোঁ। এয়া সৰিয়হ পিঁয়াজৰ পেষ্ট গোটেইখিনি দি দিছোঁ আৰু ইয়াত জলকীয়াখিনি দিম এতিয়া, শুকান জলকীয়াৰ গুড়িখিনি, শুকান জলকীয়াৰ গুড়িখিনি দি দিছোঁ, লগতে কেঁচা জলকীয়াখিনিও দিছোঁ। নিমখ পৰিমাণ অনুসৰি আপোনালোকে দিব, মই ইয়াত দি দিছোঁ। আৰু ইয়াত অকণমান জিৰা আৰু ধনিয়া গুড়ি দি দিছোঁ। এয়া চাওক, এতিয়া মই এইখিনি ভালদৰে মাছখিনিত সানি ল'ম। এনেকৈ ভালদৰে সানি ল'ব, এনেদৰে গোটেইকেইটা মাছতে এনেকৈ ভালকৈ সানি ল'ব। এতিয়া মই ইয়াত অকণমান মান ধনিয়া কাটি থৈছিলোঁ, সেইখিনি দিছোঁ, লগতে মিঠাতেল দি দিম এতিয়া। এয়া মই ইয়াত দুই তিনি চামুচমান মিঠাতেল দি দিছোঁ। এতিয়া ভালকৈ এইখিনি আমি মিক্স কৰিব লাগিব, গোটেইখিনি ভালকৈ সানি ল'ব লাগিব যাতে মাছৰ ভিতৰত সোমায় ভালকৈ। এনেকৈ বনাই খাবচোন, বহুত টেষ্ট হয়। এনেকৈ ভালকৈ সানি ল'ব, সানি আমি তাৰপিছত কলপাতত দিম। মই গোটেইখিনি মাছ ভালকৈ সানি পেলাই কলপাতৰ ওপৰত দি দিছোঁ। এয়া চাওক, ভালকৈ মছলাখিনি দি দিব, সানি পেলাই কলপাতৰ ওপৰত এনেকৈ দি ল'ব। মই দুখন ইয়াত কলপাত লৈছোঁ। এয়া আৰু ভালকৈ তেলটো বেছিকৈ দিব। এতিয়া মই এইখিনি বান্ধি তাৰপিছত ভাপত দিম। এইখিনি আমি এতিয়া বান্ধিম মাছখিনি, ভালকৈ বান্ধিব চাব যাতে ফাটি নাযায়।
फुटारे बनी दी भल्क जो खुली ना जाए गाँठी मारि दिम भालके गाँठी मारि दि एइफले मय भात बहाय दिसु जेतिया भातखिनि हबो तेतिया आमी भातर भितरत एखिनि भरा दिम आरो भात खर आगत एखिनि उलिया दिम एकेबारे भिजि जाबो देखुम बारु केनेके भराम एया साउ बढ़िया होइ गेल एतिया आमार भालके एखिनि एतिया आमी भापत दिम एतिया बानि थोआ मासखिनि आमी भापत दिम एया आमार भात हो होइसे চাওক এতিয়া আমি ভাতৰ মাজত এইখিনি এনেকৈ ভৰাই থৈ দিম ভাত হওঁ হৈছে ভাত নহ'ব নাই এয়া চাওক ইয়াৰ ওপৰত আমি এতিয়া ভাত দি দিম চবফালৰ পৰা ভালকৈ ভাতেৰে ঢাকি দিব তেতিয়া বস্তুটো ভালকৈ সিজিব আৰু এতিয়া একেবাৰে লৰচৰ নকৰিব যেতিয়া ভাতখিনি একদম হৈ যাব হৈ যোৱাৰ পিছত আপোনালোকে নমাই থৈ দিব আৰু যেতিয়া আপুনি ভাত খাব তেতিয়া সেইখিনি উলিয়াই চাব ভালদৰে সিজি গৈছে এয়া এনেকৈ ভালকৈ ঢাকি থৈ দিব এতিয়া ঢাকোন মাৰি থৈ দিব সো গাইজ চাওক এতিয়া আমি ভাপত দিয়া মাছখিনি ভাতৰ পৰা ভালকৈ উলিয়াই লৈছোঁ উলিয়াই এয়া মই পৰিৱেশন কৰিছোঁ এয়া চাওক বহুত টেষ্টি হৈছে খাবলৈ আপোনালোকে বনাই খাই চাব পাৰে সদায় মাছৰ জোল খোৱাতকৈ এদিন এনেকৈ ভাপত দি খাই চাবচোন অকল এইখিনিৰে আপোনালোকে ভাতখিনি ভালকৈ খাব পাৰিব বৰ ধুনীয়া হৈছে খাই চাব আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ গাইছ